সমগ্র অসমৰ লগতে বঙাইগাঁও জিলাৰ মানিকপুৰতো তিনিদিনীয়াকৈ শ্রীকৃষ্ণৰ দৌল উৎসৱ উদযাপন কৰা হয়। মানিকপুৰ অঞ্চলৰ প্ৰতিখন গাঁৱৰ লগতে মানিকপুৰৰ বৰবিলা ৰাজহুৱা নামঘৰৰ শতবৰ সগৰকা দৌল উৎসৱটো এইবেলিও তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰে বৰবিলা ৰাইজে। নানা ৰঙী আবিৰৰ সৈতে খেলি ডেকা বুঢ়া ছোৱালী বোৱাৰী সকলোৱে ৰঙৰ উৎসৱ ফাকুৱা খেলি ৰং ধেমালি কৰা পৰিলক্ষিত হয়। ৰং ধেমালি কৰি হোলি গীত পৰিৱেশন কৰি শ্ৰীকৃষ্ণ গোসাঁইক খুঁৱেৰি ফুৰাবলৈ লৈ আহে মানিকপুৰৰ বজাৰ প্ৰাংগণলৈ। তাৰ পিছতে মানিকপুৰ বজাৰ প্ৰাংগণত এক আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি হয়। শ্ৰীকৃষ্ণৰ গোসাঁইৰ ওচৰত শৰণ লৈ ৰং ধেমালি কৰি সন্ধিয়া গোসাঁইক পথাৰৰ পৰা মন্দিৰলৈ লৈ যোৱা হয় আৰু প্ৰচলিত নিয়ম অনুসৰি ডেকা বুঢ়া দুই দলৰ মাজত বাঁহ ভঙা পৰ্ব সম্পন্ন কৰি মাহ প্ৰসাদ আৰু লাড়ু বিতৰণ কৰি দৌল উৎসৱৰ সামৰণি পৰে। হয়, আমাৰ এই দৌল আমি জন্মৰ পৰা বহু বছৰ আগতে আৰম্ভ হৈছে, শতবৰ্ষ গৰকিছে এই দৌল। এই দৌল অনুষ্ঠিত হয় বৰবিলা ৰাজহুৱা নামঘৰত। বৰবিলা তথা কৃষ্ণদেৱ ৰাজৰ সহযোগত প্ৰতি বছৰ এই দৌল আৰম্ভ হয় আৰু এই দৌলত যি গোসাঁই ফুৰাব আনে মানিকপুৰ বজাৰ প্ৰাংগণত, আজিৰ পৰা বহু বছৰ আগৰ পৰা মানিকপুৰ বজাৰ প্ৰাংগণত ফুৰাব আনে আৰু মানিকপুৰ যেতিয়া ফুৰাব আনে মানিক গোটেই মানিকপুৰ ৰাইজৰ আমি সহায় দিব ভাল লাগে। আৰু আচলতে যোৱা পৰহিৰ পৰা আমাৰ দৌল আৰম্ভ হৈছে। দৌল কাৰ্যসূচীত সহযোগিতা কৰা প্ৰতিগৰাকী ৰাইজকে আমি দৌল কমিটি উদযাপন সমিতিৰ পৰা ধন্যবাদ জনাইছোঁ আৰু আগন্তুক দিনত হ'বলগীয়া দৌল মহোৎসৱত সকলোৰে সহযোগিতা কামনা কৰিছোঁ। ধন্যবাদ। মানিকপুৰৰ পৰা আব্দুল করিম আকন্দৰ রিপোর্ট, অসম আদিত্য।